নমস্কাৰ সকলোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ নতুন চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে কুশলে আছে। আজি মই এটি বিশেষ ভিডিঅ' বনাবলৈ ওলাইছোঁ। সদায় নতুন নতুন কিবা দিবলৈ চেষ্টা কৰোঁ, আজিও আপোনালোকক দেখাম। আজি আমাৰ ঘৰত শ্ৰী শ্ৰী সত্যনাৰায়ণ পূজা হয় ৰাতিলৈকে, আৰু পূজাৰ কাৰণে ইয়াৰ ৰাতিপুৱা চাকি দিয়া গ'ল, আৰু মায়ে ৰাতিৰ পূজাত যি যি সামগ্ৰী লাগে বাচন বৰ্তন সেইবোৰ এয়া থৈ মেলি ৰেডি কৰি ৰাখিছে। আৰু মন্দিৰত পূজাৰ কাৰণে প্ৰসাদবিলাকো মায়ে ইতিমধ্যে ধুই ৰাখিছে। আপোনালোকক দেখাই দিছোঁ, ৰাতিলৈ দেখাম যি পাৰোঁ। মই ইউটিউবত দিছোঁ এইকাৰণে যাতে মই ৰাখি থ'ব পাৰোঁ আমাৰ পূজাখন, যিহেতু প্ৰত্যেক বছৰেই কৰে, সেইকাৰণে মই দিলোঁ। অলপ অলপ দেখাম আৰু যি পাৰোঁ। এতিয়া পূজাৰ সময় হৈছে, গধূলি হৈছে। আপোনালোকক আচলতে বহুত বস্তু দেখাবই পৰা নাই, কাৰণ ছোৱালীজনীৰ লগত থাকিলে বা কাম বনত থাকিলে তেনেকৈ ভিডিঅ' কৰা নহয়। যিমানখিনি পাৰোঁ দেখাইছোঁ। আৰু আমাৰ নাৰায়ণ পূজাটো এইটো তিথিতে, মানে ৰাস পূৰ্ণিমা, আজি ৰাস পূৰ্ণিমা ৰাস আৰম্ভ এদিনাই কৰে। আৰু দুৰ্গা পূজা, দেৱালী এইবোৰ যোৱাৰ পিছত আমাৰ আচলতে এইটো এটা উৎসৱৰ নিচিনাই হয় নাৰায়ণ পূজাখন। আৰু আমাৰ ৰখি থাকোঁ আমি কোনদিনা আহিব এইটো দিন, সেইকাৰণে প্ৰত্যেক বছৰে এইটো দিনত কৰা হয়। দেউতা আগৰ পৰা কৰি আহিছে, সেয়া আপোনালোকক দেখাই আছোঁ যিমান পাৰোঁ, আৰু দেখাই থাকিম, চাই থাকিব। আৰু ওচৰৰে বৰমাহঁতে এনেকৈ চব্জি চব্জিবিলাক কাটি ৰেডি কৰি ৰাখিছে। সিহঁতে সকলোৱে এনেকৈ আমাক সহায় কৰি দিয়ে আমাৰ ইয়াত ওচৰ চুবুৰীয়াৰ। পূজাৰ কাম একফালে ৰেডি হৈ আছে আৰু একফালে ৰাতি, যিহেতু ৰাতিৰ আহাৰটো দিয়া যাব সকলোকে, নাৰায়ণ পূজাৰ ভোগ সেয়া ৰেডি হৈ আছে। আৰু সৰু খুৰা আৰু মাজু খুৰা আমাৰ এনেকৈ ভোগৰ কাৰণে প্ৰতি বছৰে আউলকে বনায় আমাৰ নাৰায়ণ পূজাৰ ভোগটো, মেইন ভোগ যিটো সেইটো। আৰু পূজাৰীও আহিছে, পূজাৰীয়ে পূজাৰ সেইবিলাক ৰেডি কৰি আছে, যিখিনি নীতি নিয়ম সেইবোৰ তেওঁ কৰি আছে। আৰু এই খুৰাহঁতে দুয়ো লগে লগে ভাগি এনেকৈ প্ৰসাদ বনাই আছে, ভোগৰ প্ৰসাদ। বহুত সোৱাদ হয় আমাৰ নাৰায়ণ পূজাৰ ভোগটো, সকলোৱে জানে। আৰু স্পেচিয়েলি আমাৰ পূজাৰ ভোগটো বেছিয়ে সোৱাদ হয়, নিজৰ কাৰণেই কৈছোঁ। আৰু ইয়াৰ লাড্ডু বনাই ৰাখিছোঁ চাহৰ নাস্তা, এইখিনিও লগে ভাগে বনোৱা গৈছে। আৰু বুন্দিয়া ভুজিয়া আৰু লাড্ডু, নাৰিকলৰ লাড়ু হয়। এনেকৈ আমি যিহেতু পূজাত ব্যস্ত থাকিম, সেইকাৰণে আমাৰ ওচৰৰে ভণ্টিজনী আৰু খুৰীমা এজনীয়ে তেওঁলোকে চাহবিলাক বিলাব মানুহবোৰ আহিলে। আমাৰ গুলুৱে কাম বঢ়াই থাকে, এইবিলাক প্লেটবিলাক সি পেলাইছে। আমি বাচ্চাকেইটাক চাওঁতে বেলেগ কাম তেনেকৈ কৰিবই নাপাওঁ। আৰু আমি পূজাত বহি আছোঁ, অলপ অলপ এনেকৈ ভিডিঅ' বনাইছোঁ, কিন্তু পূজাত বহি থাকিলে ভাল নালাগে ভিডিঅ' বনাব, কাৰণে এনে অকণমান দেখাইছোঁ আৰু আপোনালোকক। পাচালি মাতিব সময় হৈছে, আপোনালোকে এনে অকণমান দেখাই দিম। দ্রব্য অয়াক অস্ত্র করিয়া
আৰু এইফালে খুৰাজনে প্ৰতি বছৰে আমাৰ এই নাৰায়ণ পূজাৰ ভাত বনায় তেখেতে বনায় তেওঁ বনাই আছে আৰু এইজন আমাৰ ঘৰৰে খুৰা তেখেত হেল্পাৰ হয় তেখেতে মানে সহায় কৰি আছে কিবা কৈ আছিলে খুৰাই সেইখিনি দেখুওৱা নহ'ল সকলোবিলাক অলপ অলপ দেখাবলৈ চেষ্টাই কৰিছোঁ আপোনালোকক আৰু নাৰায়ণ পূজাৰ মানে ভোগটোৰ লগতে ভাতৰ সকলোবোৰ সোৱাদে বেলেগ একদম নিৰামিষ কমপ্লিট নিৰামিষ যিহেতু ইয়াত পিঁয়াজ নহৰু একো দিয়া নহয় তথাপিও ইমান সোৱাদ হয় মানুহবোৰক মই দেখাই দিছোঁ কোন কোন আহিছে মাৰ ফালৰ মানুহ মা আহিছে এজনী আমাৰ বৌ হয় ওচৰৰে বৌ ভাইটি সকলোবিলাক আহিছে আমাৰ খুৰীহঁত আৰু আহিব মানুহ লাহে লাহে এতিয়া পূজা আৰম্ভ হৈয়ে আছে শেষ হোৱালৈকে বহুত মানুহ হৈ যাব আৰু এইফালে ইমান বাচ্চা গৈছে ঘৰত ইয়াতে খেলি আছে চবেই আমাৰ খুৰী পেহী সকলোবোৰ তেওঁলোকে অকণমান ৰুমৰ ভিতৰত আছে এতিয়া ইন্দ্র দেবতা মহাশান্তি গণ বিনিয়োগ ওম সুরাস্তম অভিশন্তু ব্রহ্ম বিষ্ণু মহেশ্বর বাসুদেব জগন্নাথ প্রদ্যুন্মনসানে আখন্দ লোহর মগ্নির লক্ষ্মী সদা গ্রামতি বুদ্ধি লজ্জা কপু শান্তি সনিদ্র স্বভাবনা এতস্তম অভিশন্তু দেব পত্না সমাগত আদিত্য ছন্দ আৰু মানুহ বেছি হোৱাৰ কাৰণে আমাৰ চোতালত মানুহ আচলতে অলপ দিগদাৰ হৈছে ৰাতি হৈ যাব বেছি সেইকাৰণে এনেকৈ ফেক্টৰীত জেগা উলিয়াই তলতে দিয়া গৈছে কাৰণ কম কম মানুহ ভাত খাব লাগিলে আৰু দেৰি হৈ যাব ৰাতি হ'ব সকলোৰে সেইকাৰণে যিমান পাৰি সোনকালে দিবলৈ চেষ্টা কৰিছে বেছি মানুহ একেলগে সকলোৰে খোৱাৰ শেষত আমি ঘৰৰ মানুহে খাম আৰু ৰৈ আছোঁ ইয়াতে মই সাঁচি ৰাখিলোঁ আচলতে ইউটিউবত আমাৰ পূজাখন আমাৰ সকলোৰে খোৱা লোৱা হৈ গ'ল মানুহবোৰো গ'লগৈ আমাৰ এতিয়া ৰাতি 11টা বাজিলে আৰু এতিয়া কাম বনখিনি শেষ কৰি ক'ম আজি ভিডিওটি ইমানতে শেষ কৰিছোঁ কেনে পালে জনাব আৰু নতুন ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটি ছাবস্ক্রাইব কৰি দিব আজিলৈ ইমানে ধন্যবাদ